हेलो स्टूडेंट्स मोर यूट्यूब चेनेल लो तुम लोग आटाइके स्वागत जनाइसो आज भिडिओ मैं क्लास टेन जेनेरल मैथ्स पृष्ठकाली और आयतन चैप्टर एक्सरसाइज 13.1 क्वेश्चन नम्बर 7 सॉल्यूशन करी देखुआम। क्वेश्चन तो सुआ एटा तम्बुर आकृति एटा बेलनर ऊपर एटा शंकुर मूधसेरे आवृत जदि बेलन अंशर उच्चता और ब्यास क्रमे 2.1 मीटर और 4 मीटर और ऊपर अंशर हेलनिया उच्चता 2.8 मीटर तेंते तम्बुटो सजाते व्यवहार हुआ डाठ कपूर काली उलिवा प्रति वर्ग मीटर डाठ कपूर मूल्य 500 टका हले तम्बुटर कपड़ खरच निर्णय करा। तो बस्तु तो अमी अंक तो करार आगते यार चित्र तो आंकी लम केनेकुआ कैसे एटा तम्बुर आकृति एटा बेलनर ऊपर एटा शंकुर मूधसेरे आवृत गति के जी तम्बु आसे एटुर आकृति तो ये तलर अंश तो बेलनर निचना एनका यार ऊपर तो शंकु आकृतिर बेलन अंशर उच्चता और ब्यास क्रमे 2.1 मीटर अर्थात उच्चता हम 2.1 मीटर बेलन अंशर यू बेलन अंश इखिनिर उच्चता हल 2.1 मीटर उच्चतार पिछत कि कैसे उच्चता और ब्यास क्रमे 2.1 मीटर और 4 मीटर गति के ब्यास हल 4 मीटर गति के ये बेलन अंश यू ब्यास तो हल 4 मीटर और ऊपर अंशर हेलनिया उच्चता 2.1 मीटर 2.8 मीटर गति के हेलनिया उच्चता तो यू हल 2.8 मीटर और এইখিনি কথা আমাক দিছে ইয়াৰ পৰা আমি উলিয়াব লাগিব কি তম্বুটো সজাওতে ব্যৱহাৰ হোৱা কাপোৰৰ কালি এতিয়া তম্বুটো সজাওতে ব্যৱহাৰ হোৱা কাপোৰৰ কালি কি হ'ব সোৱা এই তম্বুটোৰ যিটো পৃষ্ঠকালি সেইটো হ'ব তাৰ মানে তাৰ কাৰণে আমাক কি লাগিব এই বেলন অংশৰ বক্রপৃষ্ঠৰ কালি লগতে এই শঙ্কু অংশৰ বক্রপৃষ্ঠৰ কালি এই দুটা প্লাস করে দিলে আমি পাম শঙ্কুটো সরি তম্বুটো সজাওতে ব্যবহার হওয়া ডাঠ কাপড়ের কালি আর আমাক কোশ্চনটো উল্লেখ করেছে যে তম্বুটোর তলর অংশ কিন্তু কাপড় নাই সাধারণত তম্বুর তলত কি কাপড় নাপারেও আর এইটো আমাক কোশ্চনটো উল্লেখ করেও দিছে। আচ্ছা মই ইয়াতে লিখা নাই যদিও তোমালোকৰ কোশ্চনখনত কোশ্চনত লিখা আছে যে তম্বুর তলত ইয়াতে কোনো কাপড় নাই বুলি লিখা আছে আর ইয়ার পিছত কি কৈছে আমাক কোশ্চনটো প্রতি বর্গ মিটার ডাট কাপড়ের মূল্য 500 টাকা মানে 500 টাকা হলে তম্বুটোর কাপড়ের খরচ নির্ণয় করা। এতিয়া প্রথমতে তো আমি তম্বুটো সাজুতে কিমানখিনি কাপড় লাগিব সেইখিনি উলিয়ালো কোরপরা উলালো যে এই সম্পূর্ণ তম্বুটোর যেটু পৃষ্ঠকালী তারপরা পৃষ্ঠকালীটিওই হব ডাঠ কাপড়ৰ কালি যিখিনি আমাক ব্যৱহাৰ হৈছে আৰু সেই ডাঠ কাপড়ৰ কালি প্ৰতি বৰ্গ মিটাৰৰ মূল্য যদি 500 টকা হয় তেনেহলে কাপোৰখিনিৰ খৰচ আমি নিৰ্ণয় কৰিব লাগিব। ঠিক আছে তো আমি অংকটো কৰিম। প্ৰথমতে আমি লিখিম দিয়া আছে শঙ্কুটো দিয়া আছে তম্বুটোর বেলন অংশর উচ্চতা হাইট এটু এইচ লিখিম কিমান 2.1 মিটার বেলন অংশর ব্যাস দিয়া আছে 4 মিটার গতিকে আমার যেটু ফর্মুলা আছে তাত ব্যাস
নাই ব্যাসার্ধ আছে, গতিকে আমি ইয়াৰ ব্যাসার্ধ উলিয়াই ল'ব লাগিব। এতেকে বেলন অংশৰ ব্যাসার্ধ, ব্যাসার্ধ রেডিয়াস এইটো আমি লিখিম আর, কিমান হ'ব ব্যাসৰ আধা হ'ল ব্যাসার্ধ, গতিকে ব্যাস আছে 4 মিটাৰ, 4 মিটাৰক আমি 2ৰে ডিভাইড কৰিলে আমি পাম ব্যাসার্ধ, গতিকে 4ক 2ৰে ডিভাইড কৰিলে আমি পাম 2 মিটাৰ। ঠিক আছে, আৰু কি দিয়া আছে, হেলনীয়া উচ্চতা, ওপৰৰ অংশৰ হেলনীয়া উচ্চতা তম্বুটোৰ শঙ্কু অংশৰ, ওপৰৰ অংশটো শঙ্কু আকৃতিৰ, গতিকে শঙ্কু অংশৰ হেলনীয়া উচ্চতা, হেলনীয়া উচ্চতাক আমি এলেৰে সূচিত কৰোঁ, এইটো কিমান দিয়া আছে 2.8 মিটাৰ। আমাৰ কি নিৰ্ণয় কৰিব দিছে, সম্পূৰ্ণ পৃষ্ঠকালী, সম্পূৰ্ণ পৃষ্ঠকালী আগতে উলিয়াম, তাৰপিছত আমাৰ সেইটোৱে হ'ব আমাৰ ডাঠ কাপোৰৰ কালি যিটো আমাক উলিয়াবলৈ দিছে। গতিকে এতিয়া তম্বুটো সাজোতে তম্বুটো সজাওঁতে ব্যৱহাৰ হোৱা ডাঠ কাপোৰৰ কালি ইকুৱেল টু এইটো হ'ল বেলন অংশৰ বক্ৰপৃষ্ঠৰ কালি, বেলন অংশৰ বক্ৰপৃষ্ঠৰ কালি, তাৰ লগত আমি প্লাছ কৰিব লাগিব, তোমালোকে যিমানখিনি পাৰা এটা লাইনত লিখিবা, আৰু নোৱাৰিলে ইমান দীঘল হৈছে গতিকে তলততো লিখিবই লাগিব, বেলন অংশৰ বক্ৰপৃষ্ঠৰ কালি, তাৰ লগত প্লাছ হ'ব এই শঙ্কু অংশৰ বক্ৰপৃষ্ঠৰ কালি। এতিয়া বেলনৰ বক্ৰপৃষ্ঠৰ কালিৰ ফৰ্মুলাটো হ'ল 2πRh, আৰু শংকুৰ বক্ৰপৃষ্ঠৰ কালি হ'ল πRL। এতিয়া চোৱা দুয়োটাতে এইটো πR ইয়াতো আছে, πR ইয়াতো আছে, গতিকে πR যদি আমি কমন লৈ লওঁ তেতিয়াহ'লে ইয়াৰ কাৰণে থাকিব 2h, প্লাছ আছে প্লাছ দিম, ইয়াৰ কাৰণে পাই আৰ আমি কমন লৈ লৈছোঁ, গতিকে এলটো আছে এল লিখিম। এতিয়া আমি ইয়াত ভেলুবিলাক পুট কৰিম, পাই মিনছ 22/7 ইনটু আৰ, আৰ আমাৰ কিমান আছে 2 মিটাৰ, এই যিটো আৰ এইটো কিন্তু আমাৰ এই শংকুৰ ক্ষেত্ৰতো আৰটো ছেম, কাৰণ ইয়াতো যিটো ইয়াতো এই ছেম, গতিকে ইয়াত আমি আৰু এটা কথা লিখিম, শংকু অংশৰ হেলনীয়া উচ্চতা লিখিলোঁ আৰু লগতে আমি ইয়াত লিখিম শংকু অংশৰ ভূমি ব্যাসাৰ্ধ, এইটোৰ যিটো ব্যাসাৰ্ধ আমি উলিয়াইছোঁ যে 2 মিটাৰ, সেইটোৱে হ'ব শংকু অংশৰো ভূমি ব্যাসাৰ্ধ, ভূমি ব্যাসাৰ্ধ আৰ ইকুৱেল টু 2 মিটাৰ। ঠিক আছে, এতিয়া চোৱা পাই লিখিলোঁ 22/7, আৰ লিখিলোঁ 2 মিটাৰ, আৰু এইটো 2 ইনটু এইচ কিমান আমাক দিয়া আছে
2.1 plus L. L Hongku Onkhor Helonia Uchota 2.8. Value put kora hoi gole ami yar logor ekok tu likhim. Ekok swa etu ase meter. Jehetu ami yat ki likhisu dat kapuror kali. Kali khodai borgo ekok hoy. Gotike etu ekok tu hobo meter square. Yeah, 22 by 7 into 2, 2 into 2.1, 2 re 1 of korilu 2, 2 re 2 korilu 4, etar pisot dokhmika se goti ke yad dokhmika hiwa, plus 2.8 meter square. Etya 2 re 22 करिले आहिबो 44 divided by 7 into 4.2 into sorry plus 2.8 এই দুটা প্লাস হয়েছে গতিকে প্লাস করিলে 2 আৰু 8 10 4 আৰু 2 6 আৰু হাতৰ 1 আছিলে গতিকে এটো হল 7 দশমিক এই তলে তলে আহি যাব গতিকে আমি পালো 7.0 অর্থাৎ 7 গতিকে এইখিনি টোটালত আমি কিমান লিখিম 7 মিটার স্কয়ার তে 7 7 কাটা গল আমি কিমান পালো 44 মিটার স্কয়ার 44 মিটার স্কয়ার এইটো আমি কি পালো যে তম্বুটো সাজাউতে ব্যবহার হোয়া ডাট কাপুরর কালি इतिहां गोती क्या मिली खीम इतने के निर्णयों काली इक्वल टू 44 मीटर स्क्वायर इतु अमर एट आंसर उला है ही नेक्स्ट अमे सेकेंड जीतु अमा विसरित से जे जोधी पोती बर्गो मीटर डाट कपूरो और मूल्य पास खोटो का होए তেনে হলে আমার তম্বুটোর কাপুরর খরচ আমাক নির্ণয় করিব দিছে গতিকে আমি লিখিম এতিয়া প্রতি বর্গ মিটার ডাট কাপুরর মূল্য 500 টাকা হিসাবে তম্বুটোর কাপুরর খরচ তম্বুটোর কাপুরর খরচ এতিয়া এটু কি হব সোয়া কাপড় লাগিছে আমার 44 মিটার স্কয়ার আৰু প্রতি বর্গ মিটারৰ দাম হল 500 টকা কই গতিকে এই 44 ইনটু 500 আমি করিম 44 ইনটু 500 টকা এতিয়া সোয়া ইনটু করিলে 0 দুটা তো আহিবয়ে এতিয়া 5 এ 4 ক ইনটু কইলো 4 5 যা 20 2 থাকিল 4 এ আকো 5 এ 4 ক কইলো 4 5 যা 20 হাতৰ 2 আছে গতিকে 22 টকা আমি কি পালো 22000 ৰুপিছ আমাৰ খৰচ হল এটো আনসার 22000 টু আনসার এটা আনসার হল আমার এটু আর এটা আনসার হল এটু কিন্তু তোমালকে আনসার এনোকাকে নি লিখিবা অঙ্কটো সম্পূর্ণ হৈ যোৱাৰ পিছত দুটা আনসার একেলগে লিখি যে নির্ণয় কালি ইমান আৰু তম্বুটোৰ কাপুৰৰ খৰচ ইমান বুলি তলত একবার লিখি
তাতে এনসারটো লিখিবা, ঠিক আছে? তো এনেকৈ আমাৰ অংকটো হৈ গ'ল, আশা কৰোঁ বুজি পাইছা। ভিডিওটো ভাল লাগিলে লাইক কৰিবা আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবা। আৰু যদি আজি ফাৰ্ষ্ট টাইম মোৰ ভিডিঅ' চাইছা তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে মই প্ৰতিদিনে আপলোড কৰি থকা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন তোমালোকে লগে লগে পাই যোৱা। আজিৰ কাৰণে ইমানেই, থেংক ইউ।